অপরাজিতা নারীরে জীবন গাথা সহজ করেছে পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকু টয়স ফ্রি টেস্ট ভি বড়িয়া চিপকু টয়স ভি কুয়েকার ওটস ফিউল ফর দ্য রিয়েল ফিট আর হকিংস প্রেসার কুকার বউ এখন লক প্রেসক্রিপশন তোমার এই কথায় মো বহুত ভাল লাগে জানা কিবা এটা করবলে দিলে যে তুমি দায়িত্ব সহকারে করা এতিয়া চাও এও পদ্মক কেনেকে কিডনি ডোনেট করে চালক তুমি কৰিছিলা হয় কিয় সুধিলে নাই নাই এনে আসলতে এইখন সময়ত মই চেনি নিদিয়া চাহকাপ খাই ভাল পাওঁ আন একাপ কৰি আনি দিম নেকি নালাগে দিয়া আরে ইমানখিনি কৰাৰ পাছতো তেওঁ খং উঠিলে যে নাই নেক্সট টাইম আকৌ কিবা এটা কৰিব লাগিব এইয়া মই আপোনাৰ এইবোৰ কথাই বেয়া পাওঁ বৰুৱা আপোনাৰ মেডিচিন শেষ হৈছে মোক ক'লেই হয় মই আনি দিলোহেঁতেন নহয় এহ আপুনি মিছাকৈয়ে ইমান চিন্তা কৰিছে এদিন মেডিচিন নল'লে একো নহয় নহয় এহ তাতে মোৰ এতিয়া জীয়াই থকাৰ ইচ্ছাও নোহোৱা হৈছে সকলোবোৰ আশা দেখোন পূৰণ হ'লেই বৰুৱা আপুনি এই অমংগলীয়া কথাবোৰ মনলৈ নানিব আপুনি প্ৰেছক্ৰিপশ্যনখন উলিয়াই থ'ব মই কাইলৈ ৰাতিপুৱা আপোনাক মেডিচিনকেইটা আনি দিম ঠিক আছে বাৰু নিহাই ফোন কৰিছে নে নাই আজি দিনত কৰিছিলে সকলো ঠিকেই আছে বুলিছে ঠিক আছে মই আপোনাৰ খবৰ এটা লৈ যাওঁ বুলিহে সোমালোঁ এতিয়া আহিছোঁ দেই বাৰু যাওক ডক্টৰ শৰ্মাই ক'লো হয় কওকচোন আপোনাৰ ৰিপৰ্টখিনি আহিলে কি আহিছে ৰিপৰ্টত অলমষ্ট পজিটিভ আপুনি আজি মোক এবাৰ লগ কৰিব কিমান সময়ত যাম মই ইয়াত 2 বজালৈকে থাকিম ঠিক আছে তাৰ আগতেই মই গৈ পাম অ'কে ইমান বেছি টেনশ্যন লৈ থাকিব নালাগে ডনাৰ এজন ওলাইছে উৰ্মি
ক'তনো থৈ জানো বস্তুবিলাক? উৰ্মি, দাদা, এই উৰ্মিক মাতাচোন। বৌ নাই নহয়, ক'ৰবালৈ ওলাই গৈছে। কলৈ? নাজানো, মোক কৈ যোৱা নাই। এই ঘনে ঘনে বাহিৰলৈ যোৱাৰ বেমাৰটো মানুহজনীৰ গাত আকৌ লাগিল। কিবা লাগিছিলে নেকি? এই মোৰ পাৰ্চটো বিচাৰি পোৱা নাই ৰবা। মই বিচাৰি দিছোঁ ৰ'ব। বৰুৱা, গাটো বেছি বেয়া নেকি আপোনাৰ? বৰুৱা, উঠকচোন উঠক, মেডিচিন আনিছো, খাই লওক। আপুনি কিবা অলপ খালেনে? দাইল অকণ খালো। ঠিক আছে, মই এগিলাচ পানী লৈ আহিছো দেই। এতিয়া আপুনি অলপ শুই দিয়ক। অফিচৰ পৰা আহোঁগৈ। অফিচলৈ কিয়? কাম এটা আছে। এইটো অৱস্থাত আপুনি অফিচলৈ যাব নালাগে। একো নহয় নহয়, মইতো নিজে ড্ৰাইভ নকৰোঁ, কেব এখনহে লৈ যাম। কথা এটা ক'লে আপুনি নুবুজে কিয়? কি দৰকাৰ বাৰু অফিচলৈ যাবলৈ? কৈছোৱে দেখোন, ইম্পৰ্টেণ্ট কাম এটা আছে। আপুনিতো কথাটো ফোনতো পাতি ল'ব পাৰে। সকলোবোৰ কথা ফোনত পাতিব নোৱাৰি নিৰ্মালী। তেনেহ'লে ছাৰকে ফোন এটা কৰি মাতি দিয়ক। ছাৰ মোৰ তলত থকা এমপ্লয়ি নহয় যে মই মাতিলে তেখেত দৌৰ মাৰি আহিব। ছাৰে সেইবোৰ কথা তেনেকৈ নাভাবে, আৰু তেনেকৈ ভবা হ'লে সদায় আপোনাৰ খবৰ ল'বলৈ এনেকৈ নাহে। আহা নিৰ্মালী, হ'ব, তুমি এতিয়া মোৰ লগত তৰ্ক কৰি থাকিব নালাগে। যোৱাচোন পানী এগিলাচ আনাগৈ। ছাৰৰ ফোন। হেল্ল' ছাৰ, এইবোৰ আপুনি কি কৈছে? মই ঠিকেই কৈছোঁ, আপুনি পদ্মনাভক কিদিন ডনেট কৰিব নোৱাৰে, আন কোনোবা এজন ডনাৰ বিচাৰক। কেনেকৈ অফিচলৈ যাবলৈ দিওঁ? ছাৰকে ফোন এটা কৰি কথাটো কওঁ নেকি বাৰু? ছাৰলৈকে ফোন এটা কৰোঁ।
ছাৰৰ ফোন। হেল্ল' ছাৰ। পদ্ম, তুমি অফিচলৈ আহিবলৈ ওলাইছাই নেকি? হয় ছাৰ। তুমি আহিব নালাগে দিয়া। নহয় মানে ছাৰ, মোৰ আপোনাৰ লগত এটা ইম্পৰ্টেণ্ট কথা পাতিব লগা আছিল। সেইখিনি কথা আমি ঘৰতে পাতিম দিয়া। মই সন্ধিয়া আপাক তোমালোকৰ ঘৰলৈ যাম বাৰু। আহ। এইবোৰ আপুনি কি কৈছে? মই ঠিকেই কৈছোঁ। আপুনি পদ্মনাভক কিডনী ডনেট কৰিব নোৱাৰে, আন কোনোবা এজন ডনাৰ বিচাৰক। নাই নাই, এনেকুৱা মিছা কথা এটা মই ক'ব নোৱাৰোঁ। এজন মানুহৰ জীৱনৰ কথা আছে, তাতে সকলোখিনি কথা যদি মেইনটেইন হয় তেখেতে তেনেহ'লে কিডনী ডনেট কৰাত কোনো প্ৰব্লেম নাই। কিন্তু ছাৰ, নাই নাই, এইবাৰে লাষ্ট। এনেকুৱা বিষয় লৈ মোৰ ওচৰলৈ নাহিব, মই এইবোৰ নোৱাৰোঁ। যদি মই উপযুক্ত এমাউণ্ট দিওঁ? এইখিনি খাই লওকচোন। নিৰ্মালী, ছাৰলৈ তুমি ফোন কৰিছিলা? এয়া চোৱাচোন, গোটেই চাৰ্টকেইটা ৰং লগাই শেষ কৰিলে। তাই চাগে নতুন বেডশ্বীটখনো লগতে দি দিলে। কিয়বাবে এইটো মই তোমাক কৈ থৈ গৈছিলোঁ? তাইক ক'বা যদি কাম কৰিবলৈ মন আছে ভালকে কৰক, আৰু যদি নোৱাৰে যাবলৈ ক'বা। নিৰ্মালী, ছাৰলৈ তুমি ফোন কৰিছিলা? মই তোমাক কিবা এটা সুধি আছো নিৰ্মালী, ছাৰলৈ কিয় ফোন কৰিছিলা? মই একো ভুল কৰা নাই। মা, মা, কি হ'লনো? জাননী ক'ত? দেউতাৰ ৰুমতে আছে। কি হ'লনো? তই বৰ চিঞৰ বাখৰখন কৰ অ'। মই যে অথনি চাৰ্টকেইটা ধুবলৈ দি থৈ যাওঁতে তোমাক এটা কথা কৈ থৈ গৈছিলোঁ, মনত আছেনে? আছে। কি হ'লনো এতিয়া? এয়া চোৱাচোন, গোটেই চাৰ্টকেইটা ৰং লগাই শেষ কৰিলে। তাই চাগে নতুন বেডশ্বীটখনো লগতে দি দিলে। কিয়বাবে এইটো মই তোমাক কৈ থৈ গৈছিলোঁ? তাইক ক'বা যদি কাম কৰিবলৈ মন আছে ভালকে কৰক, আৰু যদি নোৱাৰে যাবলৈ ক'বা। জানমণি, জানমণি, মা, জানমণিৰ গাত দুখ নাই। শ্বাৰ্টকেইটা ময়ে ধুইছিলোঁ। তুমি? অঁ, মই গম পোৱা নাছিলোঁ। হ'ব দিয়া, একো নাই। আচলতে মই জানমণি ধোৱা বুলি ভাবিহে ক'লোঁ। আৰে, কথাটোত তেওঁ খং কিয় নকৰিলে? আৰু কিবা কৈছে নেকি? আৰু একো কোৱা নাই, কেৱল আপোনাক এবাৰ থানালৈ মাতি পঠিয়াইছে। মোক আকৌ থানালৈ কিয় মাতিছে? আপুনি আকৌ কিবা গণ্ডগোল কৰা নাইতো? মোৰ কথা দেখোন চব গম পোৱাই তুমি। অপরাজিতা নারীরে জীবন গাথা সহযোগ করিলে আইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকুটো স্প্রে টেস্ট ভি বড়িয়া চিপকুটো স্প্রে কোয়েকার ওটস ফিউল ফর দা রিয়েল ফিট আর হকিংস প্রেসার কুকার।